মঞ্চৰ মুখত আহি লাইনআপত থাকিবলৈ অনুৰোধ আৰু খেলপথাৰৰ ভিতৰত থকা ইয়াৰ পিছত আমি অসম ৰাজ্যিক সমিতিৰ কাৰ্যনিৰ্বাহী সদস্য মধুৰাম ডেকা ডাঙৰীয়া যে আমাৰ দলৰ এজন মহিৰুহ দলৰ প্ৰাণ প্ৰতিষ্ঠাতা নলবাৰীৰ সমাজ জীৱনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আমাৰ দলটোক সুদক্ষ নেতৃত্ব দিয়া সেই সময়ত যিটো সময়ত বিজেপি কৰিবলৈ বহুত কম মানুহ আগবাঢ়ি আহিছিল সেইটো সময়তে আমাৰ দলটোৰ সভাপতি হৈ দলটোৰ হকে যথেষ্ট কষ্ট ত্যাগ স্বীকাৰ কৰি পৰৱৰ্তী সময়ত দলটোক সাংগঠনিক দিশত শক্তিশালী কৰাত যিগৰাকী অতস্মৰণীয় পুৰুধা ব্যক্তিয়ে জনতা পাৰ্টীৰ এজন একনিষ্ঠ সেৱক নলবাৰী জিলা সমিতিৰ প্ৰাক্তন সভাপতি বিশিষ্ট চিকিৎসক ডাক্তৰ চন্দ্ৰকান্ত তালুকদাৰ সোঁৱৰণী ফুটবল প্ৰতিযোগিতাৰ আজিৰ এই চূড়ান্ত খেলখন আনুষ্ঠানিকভাৱে আমি উদ্বোধন কৰিলোঁ ৰাইজিং একাডেমি আৰু চামতা আঞ্চলিক ক্ৰীড়া সংঘৰ এই খেলখন আজি আমি উদ্বোধন কৰাৰ শুভ মুহূৰ্তত আজি পোনপ্ৰথমে এগৰাকী প্ৰয়াত আমাৰ দলৰ কাণ্ডাৰী সমাজসেৱী চিকিৎসক ডাক্তৰ চন্দ্ৰকান্ত তালুকদাৰ দেৱলৈ আমি গভীৰ কৃতজ্ঞতা আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু আমি আশা কৰিছোঁ এই ফুটবল প্ৰতিযোগিতাখনৰ জৰিয়তে আমি নলবাৰীয়ে নহয় অসমৰ বিভিন্ন প্ৰান্তত এই ফুটবল খেলখনক অধিক জনপ্ৰিয় কৰাৰ লগতে গ্ৰাম্যাঞ্চলৰ বিভিন্ন চুকে কোণে এই খেলখন আমি অনুষ্ঠিত কৰি সেই অঞ্চলৰ প্ৰতিভাসমূহক আমি উলিয়াই আনিবলৈ সক্ষম হ'ম আৰু দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দুয়োগৰাকী আমাৰ জননেতাই ক্ৰীড়া ক্ষেত্ৰখনক বিশ্ব মানচিত্ৰত উজ্বলাই তোলাৰ কাৰণে বিভিন্ন ধৰণৰ শক্তিশালী পদক্ষেপ গ্ৰহণ কৰিছে অলিম্পিকত ভাৰতবৰ্ষই বিগত বৰ্ষত যি শ্ৰেষ্ঠ সাফল্য অৰ্জন কৰিছে তাৰ বাবে আমি অলিম্পিকসকলৰ লগতে দেশবাসীক আমি আন্তৰিক ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু অসমতো ক্ৰীড়া উপযোগী এক শক্তিশালী বাতাৱৰণ আৰু ক্ৰীড়া আন্তঃগাঁথনি নিৰ্মাণ কৰাৰ কাৰণে দুয়োখন চৰকাৰে বিভিন্ন ষ্টেডিয়াম নিৰ্মাণকে আৰম্ভ কৰি বিভিন্ন প্ৰতিযোগিতামূলক খেল পাতি আমি এক সুন্দৰ বাতাৱৰণ নিৰ্মাণ কৰাৰ কাৰণে আমি প্ৰয়াস অব্যাহত ৰাখিছোঁ প্ৰতিটো ব্লকত প্ৰতিখন জিলাত এখন অত্যাধুনিক ষ্টেডিয়াম নিৰ্মাণৰ আমাৰ যি সপোন সেই সপোন আমি আমাৰ এই কাৰ্যকালৰ আমাৰ এই চৰকাৰৰ কাৰ্যকালৰ ভিতৰতে আমি সম্পূৰ্ণ কৰিম চাওক যেতিয়া ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁটে দুইখন আসনত যেতিয়া প্ৰাৰ্থী ঘোষণা কৰিছে তাৰ অৰ্থটোৱে হৈছে দুইখন আসনত জয়ী হোৱাৰ আমি ৰণনীতি ৰণকৌশল প্ৰস্তুত হৈছে আৰু হয়তো বহুতে ভাবিছে বিজেপিৰ যি প্ৰেম সেই প্ৰেম একপক্ষীয় প্ৰেম এফলীয়া প্ৰেম বুলি ভাবি আছে আমি এফলীয়া প্ৰেম নকৰোঁ ওৱান চাইডেড লাভ নহয় আমাৰ কাৰণে মানে টু চাইডেড লাভ মানে আমি কাৰোবাক যদি ভাল পাইছোঁ আমাকো কোনোবাই ভাল পাইছে উন্নয়নৰ স্বাৰ্থত বহু বিধায়কে বহু অন্য দলৰ নেতাই ভাৰতীয় জনতা পাৰ্টীত ইতিমধ্যে যোগদান কৰিছে গতিকে একফলীয়া প্ৰেম নকৰি দুইফলীয়া প্ৰেমত আমি বিশ্বাস ৰাখি আমি আশা ৰাখিছোঁ দুইখন আসনত আমাৰ প্ৰথমখন আসনত পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়া বিজেপিৰ মিত্ৰগোষ্ঠীৰ মনোনীত প্ৰাৰ্থী আৰু দ্বিতীয়খন আসনত ৰণগোৰা নাৰ্জাৰী
আমার ইপিপিএল দলের কার্যবাহী সভাপতি দুইজনেই প্রয়োজনীয় ভোট লাভ করে রাজ্য হবলে নির্বাচিত হবেন। আমি বিশ্বাস রাখিছো রাজ্যখনের উন্নয়নের স্বার্থত কংগ্রেসের পরাই হোক, এডিএফর পরাই হোক বা অন্য নির্দলীয় ফালের পরাই হোক, ইতিমধ্যে আপনাদের আজি গম পাইছে রহার বিধায়কজনে আজি সোশ্যাল মিডিয়া যোগে বা সামাজিক মাধ্যম যোগে বা মুখ্যমন্ত্রীও বক্তব্য উল্লেখ করেছে তেওঁর ভোটটো রাজ্যখনের উন্নয়নের স্বার্থত আমার মিত্রজোঁটক আগবাব। গতি এনেকা হয়তো আরো বিধায়ক আছে আজি এই সময়ত হয়তো আপনাদের হয়তো গোটেখিনি কথা খুলি কোয়াতো নহব, কিন্তু মই চাওক কোনে ভোট দিয়ে সেই কথাটা আজি যিখিনি স্পষ্ট হয়েছে সেইখিনি কব পাৰিম। কাইলৈ কি হব গৈ আছে এটা কথা স্পষ্ট, দুইখন আসনত ভারতীয় জনতা পার্টি মিত্রজোঁটে সুন্দরভাবে রাজ্যখনের উন্নয়নের স্বার্থত জিকি আহিব। আর আমার যি মই কলে আরম্ভণিতে আমার প্রেম একপক্ষীয় নহয়, আমার প্রেম দুইপক্ষীয়, দুই ফালের পৰা প্রেম, আমিও ভাল পাইছো তেওঁলোকেও আমাক ভাল পাইছে, গতি ভাল পাওয়াটা স্থায়ী এটা রূপলৈ যাতে আমি আগবাড়ি লৈ যাব পাৰো তার কারণে আমিও একেবারে উইথ কমিটমেন্ট আমি আগবাড়িছো। আর এটা কথা এই দিকত স্পষ্ট হয়েছে যে বিরোধী রাজনৈতিক দলসমূহে তেওঁলোকৰ প্রার্থী চয়নের ক্ষেত্রে যিমান জটিলতা আহিল তেওঁলোকৰ ক্ষেত্রত তেওঁলোকে কেতিয়াবা UDFএ ক্যান্ডিডেট দিম বুলি কয়, কেতিয়াবা কংগ্রেসে দিম বুলি কয়, আকৌ দুই এজনে আকৌ বিশেষভাবে তেওঁলোকে ধরক ইটো গ্রুপতো হেঁচা দিয়ে, আর তেওঁলোকৰতো এটা গ্রুপ নহয়, তেওঁলোকৰ মাজতো গ্রুপ কেবাটাও, গতি মই ভাবো কেবাটাও গ্রুপের মাজত বিজেপির যে মিত্রতা, বিজেপির যে মিত্রদল, এই মিত্রদলে সেই হাঁহি মারিবলে সক্ষম হব। সব দলীয় প্রেম নহয়, এই রাজ্যখনের স্বার্থত প্রেম, রাজ্যখনের স্বার্থত সিদ্ধান্ত, গতি বহু বিধায়ককে হয়তো রাজ্যখনের উন্নয়নের স্বার্থত আমার মিত্রজোঁটৰ প্রার্থী দুগৰাকীক তেওঁলোকে সমর্থন আগবঢ়াব।